মোৰ নাম ডক্টৰ পৰঞ্জয় বৰদলৈ মই অসম ৰাজ্যিক যক্ষ্মা কোষৰ তথ্য শিক্ষা আৰু যোগাযোগ বিষয়া আপোনাৰ বা আপোনাৰ পৰিয়ালক কাৰোবাৰ যদি দুসপ্তাহতকৈ বেছিদিন কাহ হৈছে কাৰোবাৰ যদি ওজন হ্ৰাস হৈছে কাৰোবাৰ যদি ভোক নলগা হৈছে বা কাৰোবাৰ যদি নিশাৰ ভাগত জ্বৰ হয় বিশেষকৈ সন্ধিয়াৰ সময়ত বা নিশাৰ ভাগত খুবকৈ ঘামি থাকে তেনেকুৱা ধৰণৰ যদি কাৰোবাৰ লক্ষণ দেখা দিয়ে তেতিয়াহ'লে আপোনালোকে ভয় কৰিব নালাগে এনেকুৱা লক্ষণ দেখা দিলে আপোনালোকে ওচৰৰ স্বাস্থ্যকেন্দ্ৰত গৈ বিনামূলীয়াকৈ ঠেকাৰটো পৰীক্ষা কৰি নিশ্চিত হ'ব পাৰে যে আপোনালোকৰ যক্ষ্মাটো ৰোগটো আছেনে নাই আৰু এই পৰীক্ষা সম্পূৰ্ণ বিনামূলীয়া যক্ষ্মা ৰোগটো ধৰা পৰাৰ লগে লগে যক্ষ্মাৰ যিটো চিকিৎসা আপোনালোক যদি প্ৰথমবাৰ আপোনালোকৰ যক্ষ্মাৰ ৰোগটো হৈছে আৰু আপোনালোক যদি যিটো চিকিৎসা সেই চিকিৎসাৰ বাবে ঔষধটো ছমাহলৈকে দিয়াৰ ব্যৱস্থাটো আছে ছমাহ চিকিৎসকৰ পৰামৰ্শৰ মতে ঔষধটো খাব লাগে আৰু এই ক্ষেত্ৰত আপোনালোকে ঔষধ খোৱাৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটো সম্পূৰ্ণ বিনামূলীয়া আপোনালোকে সাধাৰণ জ্বৰ বা বেলেগ বেলেগ বেমাৰত হয়তো আপোনালোকে ফাৰ্মাচীলৈ গৈ ঔষধ কিনিছে কিন্তু যক্ষ্মাৰ ছমাহৰ যিটো ঔষধ সেই ঔষধ সম্পূৰ্ণ বিনামূলীয়া আৰু লগতে আমি জনাবলৈ পাইছোঁ খুব ভাল পাইছোঁ যে আমি বহুদিনৰ পৰা এটা প্ৰচেষ্টা চলাই আহিছিলোঁ যে যক্ষ্মাৰ ক্ষেত্ৰত যক্ষ্মা ৰোগীক অলপ পুষ্টিকৰ খাদ্য খোৱাৰ প্ৰয়োজন গতিকে পুষ্টিকৰ খাদ্য খাবৰ বাবে প্ৰতিজন যক্ষ্মা ৰোগীৰ বেংক একাউণ্টত মাহে 600 টকাকৈ দিয়াৰ ব্যৱস্থা কৰা হৈছে গতিকে সেইটোও সুবিধা চৰকাৰৰ তৰফৰ পৰা কৰা গৈছে প্ৰথম কথাটো হ'ল আপোনালোকে কোনো ক্ষেত্ৰতে চিকিৎসাটো আধাতে সমাপ্ত কৰিব নালাগে চিকিৎসকৰ পৰামৰ্শ অনুযায়ী চিকিৎসাটো সম্পূৰ্ণ কৰক দ্বিতীয় কথা যক্ষ্মাৰ চিকিৎসা চলি থকাৰ সময়ত আপোনালোকে কোনো ক্ষেত্ৰতেই যাতে কোনো ধৰণৰ মাদক দ্ৰব্য সেৱন নকৰে মাদক দ্ৰব্য মদ ভাং বিড়ি চিগাৰেট তেনেকুৱা ধৰণৰ বস্তু যাতে আপোনালোকে নাখায় আৰু অকল যক্ষ্মাৰ চিকিৎসাৰ ক্ষেত্ৰত বুলি নহয় আপোনালোকে সাধাৰণতে এই ধৰণৰ যিবিলাক মাদক দ্ৰব্য যিবিলাক মদ ভাং বিড়ি চিগাৰেট এনেকুৱা ধৰণৰ যিবিলাক দ্ৰব্য এইবিলাক আচলতে পৰিহাৰ কৰিব লাগে সাধাৰণতে পৰিসংখ্যাৰ তৰফৰ পৰা এইটো কথা প্ৰমাণিত হৈছে সাধাৰণ ব্যক্তি এজনতকৈ যিসকল ব্যক্তিয়ে মাদক দ্ৰব্য সেৱন কৰে তেওঁলোকৰ ক্ষেত্ৰত যক্ষ্মা ৰোগটো হোৱাৰ সম্ভাৱনাটো অলপ বেছি দেখা যায় গতিকে আপোনালোকে সকলোৱে এনেকুৱা ধৰণৰ মাদক দ্ৰব্য পৰিহাৰ কৰিব লাগে এই যিটো চিকিৎসা এই চিকিৎসাটো লৈ থকাৰ সময়ত আপোনালোকে কোনো ক্ষেত্ৰতে যাতে কিবা যদি আপোনালোকৰ ধৰক সৰু সুৰা ছাইড এফেক্ট বুলি আমি যিটো কওঁ যে পেটৰ অসুখ হ'ব পাৰে কাৰোবাৰ বা কাৰোবাৰ অকণমান বুকুখনৰ বিষ হ'ব পাৰে কাৰোবাৰ হয়তো দুই এটা এলাৰ্জিৰ দৰে সম্ভাৱনা দেখাব পাৰে তেনেকুৱা ধৰণৰ কিবা যদি সৰু সুৰা ছাইড এফেক্ট আপোনালোকৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া যদি ঔষধৰ হয় আপোনালোকে ভয় কৰিব নালাগে চিকিৎসকক যোগাযোগ কৰিব আৰু যাতে ঔষধটো আপোনালোকে সম্পূৰ্ণ নিয়মীয়াভাৱে নিয়মিতভাৱে ঔষধটো আপোনালোকে খাব লাগে বহুতে হয়তো ভাবিব পাৰে যে চৰকাৰী ঔষধ তাৰ গুণগত মানদণ্ড কেনেকুৱা কিন্তু এনেকুৱা ধৰণৰ চৰকাৰী ঔষধ অকল আমাৰ অসম ৰাজ্য বুলি নহয় সমগ্ৰ দেশজুৰি এই ঔষধ দি থকা হৈছে ৰোগীক আৰু এই ঔষধ খাই আমাৰ অসমত প্ৰতি বছৰে 35-40 হাজাৰ ৰোগী যক্ষ্মা ৰোগৰ পৰা মুক্ত হৈ উঠিছে গতিকে এইখিনি আপোনালোকক বিশেষ অনুৰোধ আৰু লগতে এইটো ক্ষেত্ৰত মই আৰু এটা নতুন সংযোজন হৈছে যে আপোনালোকে যদি ব্যক্তিগত খণ্ডৰ চিকিৎসালয়তো চিকিৎসা লৈ আছে আপোনালোকৰ এই চিকিৎসাৰ ক্ষেত্ৰত যদি আপোনালোকে ঔষধটো বিনামূলীয়াকৈ যোগান ধৰিব লাগে চৰকাৰী ঔষধটো এইটো যোগান ধৰাৰ ব্যৱস্থা এতিয়া আছে আৰু লগতে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসা লৈ থকা যক্ষ্মা ৰোগীয়েও মাহে তেওঁলোকৰ বেংক একাউণ্টত 500 টকাকৈ পোৱাৰ ব্যৱস্থাটো কৰা হৈছে এইটো ক্ষেত্ৰত এটাই কথা যে আপোনালোকে আপোনালোকৰ ওচৰৰ স্বাস্থ্যকৰ্মীজনক যোগাযোগ কৰিব লাগে আৰু যিজন ডক্টৰৰ অধীনত আপোনালোকে চিকিৎসা লৈ আছে এই ডক্টৰজনে আপোনাৰ তথ্যখিনি আমাৰ চৰকাৰী কেন্দ্ৰত জমা কৰিব লাগে